নমস্কাৰ সকলোলৈকে আজি অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি চুকা টেঙা মাছৰ লগত বনাম আৰু বিলাহী আৰু বেঙেনা পুৰি লৈ মাছৰ সৈতে বনাম আৰু তাৰ কাৰণে এইখিনি পিয়াজ আদা নহৰু কেঁচা জলকীয়া আৰু ধনিয়া কাটি লৈছোঁ আৰু বেঙেনাৰ আঞ্জাখন ৰান্ধিবৰ কাৰণে প্ৰথমতে মই বেঙেনা আৰু বিলাহী কেইটা এনেদৰে গেছত পুৰি ল'ম আৰু আজি একেবাৰে বেলেগ পদ্ধতিত বনাব লৈছোঁ আৰু এতিয়া সেই বেঙেনা আৰু বিলাহীখিনি পুৰা হৈ গৈছে আৰু আলু দিছিলোঁ ভাততে সিজিবলৈ দিছিলোঁ আলুখিনি যেহেতুকে এনেদৰে পুৰিব নোৱাৰি আৰু এইখিনি মই খুব ধুনীয়াকৈ পিটিকি ল'ম আৰু এইফালে গেছত কেৰাহী উঠাই দিছোঁ আৰু কেৰাহী গৰম হৈছে এতিয়া মিঠাতেল দিলোঁ আৰু মিঠাতেলখিনি গৰম হোৱাত এতিয়া কাটি ৰখা পিয়াজ আৰু কেঁচা জলকীয়াখিনি দিম আৰু কেইটামান পাঁচফোৰণ দি দিলোঁ আৰু সদায় বেলেগ বেলেগ পদ্ধতিত বনোৱা যায়েই নহয়নে সেইকাৰণে আজি ভাবিলোঁ এনেদৰে বনাওঁ আৰু সোৱাদটো অলপ সুকীয়া হয় আৰু পিঁয়াজখিনি কেঁচা জলকীয়াখিনি খুব ধুনীয়াকৈ ভাজ খাবলৈ দিলোঁ এতিয়া মই সিজাই ৰখা আলুকেইটা ধুনীয়াকৈ ভাজি লওঁ আৰু এতিয়া সোৱাদ অনুযায়ী নিমখ আৰু হালধিখিনি দি দিলোঁ আদা নহৰু বটাখিনিও দি দিলোঁ আৰু বহুত সোৱাদ লগা হয় এই ব্যঞ্জনখন আৰু যোৱাবাৰ যেতিয়া ঠাণ্ডাৰ দিনত এনেকুৱা বেঙেনা বা বিলাহীৰ চিজন আছিলে তেতিয়াও এনেদৰে বনাইছিলোঁ আৰু এতিয়া ইয়াত বেঙেনাখিনি আৰু বিলাহীখিনি ঢালি দিলোঁ আৰু এইখিনি অকণমান ভাজ খাবলৈ দিম যিহেতুকে সিজি আছে আগতীয়াকৈ আৰু বেছি সিজাব নালাগে আৰু এতিয়া ইয়াত পানী দিলোঁ আৰু আঞ্জাখন খুব ধুনীয়াকৈ উতল আহিছে আৰু এতিয়া মাছখিনি দি দিলোঁ ইয়াতে
আৰু বেছি মছলাও মই ইয়াত নিদিওঁ অকণমান জিৰাৰ গুড়ি আৰু অকণমান ধনিয়া গুড়ি দিম আৰু ধনিয়া গুড়িখিনিত মানে অকণমান বেলেগ মছলাও মিক্স হৈ আছিলে তাৰে অকণমান দি দিছোঁ আৰু অকণমান জলকীয়াৰ গুড়ি আৰু আঞ্জাখন হৈছেই এতিয়া মই নমাই থম আৰু নমোৱাৰ আগত অকণমান ধনিয়া কাটি দিছোঁ আৰু আঞ্জাখন এতিয়া নমাই ল'ম আৰু খুব সোৱাদ লগা হৈছিল আঞ্জাখন যেতিয়া ভইচ অভাৰ দি আছোঁ এতিয়া আঞ্জাখনলৈ মনত পৰি আছে আৰু এইফালে মাছ ভজা তেল আছিলে কেৰাহীটোত এতিয়া ইয়াত চুকা টেঙাখিনি বনাব লৈছোঁ আৰু যিহেতুকে মই টেঙাৰ আঞ্জাত অন্য মছলা বা পিঁয়াজ আদা নহৰু ব্যৱহাৰ নকৰোঁ সেইকাৰণে অকণমান পাঁচফোৰণ আৰু 2টা জলকীয়া এইখিনিৰে মই আঞ্জাখন বনাম আৰু সিজাই ৰখা আলু 2টা আছিলে সেই 2টা দি দিলোঁ কিছুমানে আদা নহৰু বা পিঁয়াজ গোটেইখিনিয়ে দিয়ে তেনেদৰেও ভাল লাগে কিন্তু মই টেঙাৰ আঞ্জাত মছলা ব্যৱহাৰ নকৰোঁ অকণমান জিৰাৰ গুড়ি দিম আৰু অন্য মছলা নিদিওঁ আৰু এতিয়া চুকা শাকখিনি কাটি ৰাখিছিলোঁ এয়া ঢালি দিলোঁ আৰু চুকা শাকটো জানেই কেৰাহীত দিয়াৰ লগে লগে নোহোৱা হৈ যায় আৰু পুৰা এবছৰৰ মূৰত আজি চুকা শাক খাবলৈ পাইছোঁ খুব ভাল লাগিছে আৰু চুকা শাকৰ আঞ্জাখন আচলতে ৰাতি বনাব লাগে আৰু যেতিয়া ৰাতিপুৱালৈ অকণমান থৈ দিব লাগে আৰু সেই ঠাণ্ডা হৈ থকা চুকা শাকৰ আঞ্জাখন খুব বেছি সোৱাদ লগা হয় আৰু মোৰ খুবেই প্ৰিয় তেনেদৰে আৰু আজি দিনতে বনাইছিলোঁ আৰু এই আঞ্জাখনো হৈছে ইতিমধ্যে আৰু অকণমান উতল অহাৰ পিছত মই নমাই থম আৰু শেষত অকণমান জিৰাৰ গুড়ি দিলোঁ আৰু দুপৰীয়াৰ ভাত সাজ এনেদৰে মই বাঢ়ি ল'লোঁ আৰু বেঙেনাৰ ফ্ৰাই বনাইছিলোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব আৰু অন্য এদিন লগ পাম নতুন